নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ লগত আলোচনা কৰিম যে জ্যোতিষ শাস্ত্ৰৰ মতে এই পাঁচটা কাম কৰিলে মানুহৰ জীৱনত বেয়া সময়ৰ আগমন ঘটে বা আৰম্ভ হয়। চ' বন্ধু বান্ধৱীসকল, এই সকলো কথা জানিবলৈ মোৰ এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। বন্ধু বান্ধৱীসকল, এটা কথা কৈ থওঁ যে মানুহে কেতিয়াও কৰ্ম নকৰাকৈ উন্নতি কৰিব নোৱাৰে। ইয়াৰ উপৰিও কিছুমান মানুহৰ ইমান কৰ্ম কৰাৰ ফলস্বৰূপে তেওঁ যিমান ফল পাব লাগে সিমান ফল নাপায়। চ' বন্ধু বান্ধৱীসকল, সকলো কথা জানিবলৈ মোৰ এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ স্কিপ নকৰাকৈ চাই থাকিব। প্ৰথম কথাটো হৈছে জুঠা বা লেতেৰা হাতেৰে টকা চোৱা। বন্ধু বান্ধৱীসকল, জুঠা বা লেতেৰা হাতেৰে টকা নচুব বা চুব নালাগে। এনে কৰিলে পাপ কৰা হয়, কাৰণ টকা হৈছে মা লক্ষীৰ স্বৰূপ। সেইকাৰণে বন্ধু বান্ধৱীসকল, টকাক কেতিয়াও জোতা হাতেৰে বা লেতেৰা হাতেৰে নচুব। সদায় পৰিষ্কাৰ পৰিচ্ছন্নকৈহে হাত ধুইহে টকা চুব। দ্বিতীয় কথাটো হৈছে বিচনাত বহি খাদ্য গ্ৰহণ কৰা। বন্ধু বান্ধৱীসকল, বিচনাত বহি খাদ্য গ্ৰহণ কৰা কিছুমান মানুহৰ অভ্যাস আছে। যদি আপোনাৰো তেনে অভ্যাস আছে, তেতিয়াহ'লে আজিয়ে ত্যাগ কৰক। বিচনাত বহি খাদ্য গ্ৰহণ কৰাটো অশুভ মনা হয়, আৰু এনে কৰিলে ৰাহু দোষ বৃদ্ধি হয়, যাৰ ফলত বিভিন্ন সমস্যাৰ উৎপত্তি হয়। বন্ধু বান্ধৱীসকল, তিনি নম্বৰ কামটো হৈছে ঘৰ লেতেৰা ৰখা। কিছুমান মানুহে ঘৰ দুৱাৰ ধুনীয়াকৈ চাফ চিকুণ কৰি ৰাখে, কিন্তু আন কিছুমান মানুহে চাফ চিকুণকৈ নাৰাখে। যিখন ঘৰত পৰিষ্কাৰ পৰিচ্ছন্নতা হ'ব, সেইখন ঘৰত মা লক্ষীয়ে সদায় বাস কৰিব। আৰু বন্ধু বান্ধৱীসকল, সদায় ৰাতিপুৱা সেইকাৰণে ঘৰ দুৱাৰ চাফ চিকুণকৈ ৰাখিব লাগে, কেতিয়াও লেতেৰাকৈ ৰাখিব নালাগে। বন্ধু বান্ধৱীসকল, ইয়াৰ উপৰিও পাকঘৰ আৰু বাথৰুম সদায় চাফ চিকুণকৈ ৰাখিব লাগে, আৰু পাকঘৰত কেতিয়াও জোঠা বাচন বৰ্তন নোধোৱাকৈ ৰাখিব নালাগে। সদায় ধুই ধাই চাফা কৰিহে ৰাখিব লাগে। বন্ধু বান্ধৱীসকল, চাৰি নম্বৰ কথাটো হৈছে জোতা চেণ্ডেল উভতাই ৰখাটো। জোতা বা চেণ্ডেল কেতিয়াও উভতাই ৰাখিব নালাগে, তেনে কৰিলে অশুভ মনা হয়, আৰু ইয়াৰ ফলস্বৰূপে শনিদেৱৰ দোষ বৃদ্ধি হয়। চ' বন্ধু বান্ধৱীসকল, জোতা চেণ্ডেল সদায় সুন্দৰকৈ ৰাখিবলৈ চেষ্টা কৰিব। পাঁচ নম্বৰ কামটো হৈছে খৰচৰ কাগজ পাতি বা বিলৰ কাগজ কেতিয়াও মানি বেগত নাৰাখিব। এনে কৰিলে মানুহৰ খৰচ বৃদ্ধি হয়, সেইকাৰণে বন্ধু বান্ধৱীসকল, মানি বেগত কেতিয়াও খৰচৰ কাগজ পাতি আৰু অদৰকাৰী কাগজ পাতি নাৰাখিব। চ' বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ মোৰ ভিডিঅ'টো চাই ভাল পাইছে। ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুন ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। জয় আই অসম।